কৃষ্ণ জয় জয়তে সকলোলৈকে আগন্তুক আহি থকা বহাগ বিহু শুভেচ্ছা জনাইছোঁ। চাওঁতে চাওঁতে বিহু পালেহি। বিহু আগজাননীত কুলি চৰায়ো বিহু আগমন কঢ়িয়াই আনে। গছৰ ডালত কপৌ ফুল ফুলে, এয়া কপৌ ফুল ফুলিয়েই আছে। গছে বনে পাত সলায় আৰু আমাৰ মানুহেও এডোখৰ নতুন বস্ত্ৰ পিন্ধে। গৰুকো নতুন পঘাৰে আদৰণি জনায়। এই বিহুটো এটি জাতীয় উৎসৱ। বিহু তিনিটি: কাতি বিহু, মাঘৰ বিহু, বহাগ বিহু। কাতি বিহু কঙালী, মাঘৰ বিহু ভোগালী, বহাগ বিহু হৈছে ৰঙালী। এই বিহুত যেতিয়া ৰঙালী বিহু আমি কিবা এটা ভাল লাগে আৰু ৰং ৰহস্য কৰা হয়। সেয়েহে বিহু যেতিয়া পালেহি অকণমান বিহু নাম এটিকে গাওঁ। কিবা যদি ভুল হয় ক্ষমা কৰিব দেই। কৃষ্ণ ফুলে ফলে জাপিস্কাই আমি পাপী দুৰাচাৰ, প্ৰথমতে ৰাইজলৈ আমি জনাওঁ নমস্কাৰ। অতি চেনেহৰে মুগাৰে মহুৰা, তাতোতকৈ চেনেহৰ মাকো, তাতোতকৈ চেনেহৰ বহাগৰ বিহুটি, এফাকি নামে কেজুৰু। অ' কুলি ঐ বিনাই নাকান্দিবি হিয়া ভগাকৈ, অ' ভনী ঐ জন্মৰে পৰা তোমাৰ আমাৰ চিনাকি অসমীয়া। অসমীয়াৰ জাতীয় উৎসৱ বিহু তিনিটি, বহাগৰ বিহুতে কৰোঁ ধেমালি। আজি বিহুতলি নাচনী দুজন, ৰঙিলী পমিলি নাম, অ' হে ৰঙিলী পমিলি নাম। ৰঙিলী নাচিলে পমিলি নাচিব, ইজনী সিজনীক চাই, অ' হে ইজনী সিজনীক চাই। হাতে মেলি হালধি নলবি তই মালতী, চুলি মেলি নলবি তেল। পানী অনা ঘাটলৈ অকলে তই নাযাবি, পাতেনো ডেকা ল'ৰাৰ মিল। বালিত গায়ে ধুলে জুৰিয়া শালিকি, অৰ গছৰ ছাঁহত জোৰালে ঐ গৰু। লৰালিয়ে পৰাটোকে ভালে পালোঁ, এতিয়া কেনেকৈ এৰো। মাছে মাৰিবলৈ পদুম নিদিওঁ তোমাক যাবলৈ, বোকা পানী লাগিব গাত। ঘৰতে থাকিবা পদুম, ওলাই সোমাই ফুৰিবা, সময় নোচাই লগাবা মান। তৰাই পোহৰ দিলে পোহৰ যেন নালাগে, যোনে পোহৰ নিদিয়া মানে। আনে মৰম দিলে মৰম যেন নালাগে, তুমি মৰম নিদিয়া মানে। ঐ বেলি ভটিয়াব হ'ল, অজলা স্বামীকে ফাঁকি দি আহিছোঁ, ঘৰলৈ যাব ৰে হ'ল।